টি-20 বিশ্বকাপ 2022ত পরাজয়ের পিছত ভারতীয় দলে আকৌ বিচাৰি পালে বিশ্বৰ এক নম্বৰ খেলুৱৈ। খেলুৱৈজনে ক্রিস গেলৰ বিশ্ব অভিলেখ ভঙ্গ কৰি টি-20 ডাবল সেঞ্চুৰি মাৰিছিল আৰু এনেকুৱা স্কোর কৰি খেলুৱৈ ৰেংকিং লিষ্টত বিশ্বৰ নম্বৰ এক ৰেংকিং খেলুৱৈ হয়। দোস্ত, আপোনালোকেও যদি সেই ভয়ংকৰ বেটিঙৰ সম্পূৰ্ণ ভিডিঅ'টো চাব বিচাৰে তেন্তে ভিডিঅ'টো লাইক কৰক, চেনেলটো ছাবস্ক্রাইব কৰক, বেল আইকনটো টিপক আৰু নটিফিকেশ্যন অলত ক্লিক কৰিবলৈ নাপাহৰিব। দোস্ত, যেতিয়া টি-20 ক্ৰিকেটত ডাবল সেঞ্চুৰি কথা আহি পৰে তেতিয়া ৱেষ্ট ইণ্ডিজৰ খেলুৱৈৰ নাম প্ৰথমে আহে। ৱেষ্ট ইণ্ডিজৰ এজন খেলুৱৈয়ে টি-20 মেটছত ডাবল সেঞ্চুৰি অৰ্জন কৰিবলৈ সক্ষম হৈছে। দোস্ত, ইণ্ডিয়ান ক্ৰিকেট টীমে আকৌ এনেকুৱা আন এজন খেলুৱৈ বিচাৰি পাইছে যাৰ নাম সমৰ্থ ব্যাস। সমৰ্থ ব্যাসে স্বৰাজ দলৰ হৈ খেলি বিজয় হাজাৰে ট্ৰফী 2022ত মণিপুৰৰ বিৰুদ্ধে মাত্ৰ 130টা বলত 20টা ফ'ৰ আৰু 9টা ছিক্স মাৰি 200 ৰাণৰ বিস্ফোৰক ইনিংছ খেলিছিল। দোস্ত, তেওঁ আৰু বেটিং কৰিলেহেঁতেন কিন্তু 45 অভাৰত লং অনত ছিক্স মাৰিবলৈ গৈ কেচ আউট হৈছিল আৰু 200 ৰাণৰ ইনিংছটো সমাপ্ত হৈছিল আৰু ইয়াৰ লগে লগে ডাবল সেঞ্চুৰি অৰ্জন কৰা বিশ্বৰ নৱম বেটছমেন হিচাপে পৰিগণিত হয়। লগতে ভাৰতীয় দলৰ দ্ৰুততম ডাবল সেঞ্চুৰি অৰ্জন কৰা বেটছমেনৰ লিষ্টত নিজৰ নাম এণ্ট্ৰি কৰে। ইয়াৰ পাছত শিখৰ ধৱনে 132টা বলত ডাবল সেঞ্চুৰি অৰ্জন কৰিছিল আৰু কৰণবীৰ সিঙেও 2018 চনত 132টা বলত ডাবল সেঞ্চুৰি অৰ্জন কৰিবলৈ সক্ষম হৈছিল।